Hello everyone, welcome back to my YouTube channel. So আজি আমি পঢ়িম ক্লাছ ইংলিছৰ জটিয়া বিদ্যালয়ৰ ক্লাছ 7ৰ চেপ্টাৰ দ্য এডভেঞ্চাৰ অফ টম সয়াৰ কুৱেশ্যন আনসাৰখিনি যোনখিনি কিতাপৰ হয় গতিকে লেটস ষ্টাৰ্ট ফাৰ্ষ্ট কুৱেশ্যন এনসাৰ দ্য ফলোইং কুৱেশ্যন কমপ্লিট সম্পূৰ্ণ বাক্যত উত্তৰ দিয়া হোৱাট সাৰ্চিং ফৰ টম টমক কোনে বিচাৰি আছে শুদ্ধ উত্তৰ হৈছে আণ্ট পলি সাৰ্চিং ফৰ টম নেক্সট হোৱাট ৱাজ টম অৰ্ডাৰ টু ডু অন চেটাৰডে দিনাখন কি অৰ্ডাৰ কৰিছিল হোৱাইট ৱাষ্ট অন ডেট চেটাৰডে টমে অৰ্ডাৰ কৰিছিল অৰ্ডাৰ টু ডু Who worked for Aunt Polly? Aunt Polly কাৰণে কোনে কাম কৰিছিল? Jim worked for Aunt Polly. What was Ben doing when Tom saw him? বেনে কি কৰিছিল যেতিয়া টমে তাক দেখা পাইছিল? Ben was eating an apple. বেনে কি কৰিছিল? আপেল খাই আছিল যেতিয়া টমে তাক দেখিছিল. How did Tom react on seeing Ben? বেনক দেখি টমে কি ৰিয়েক্ট কৰিছিল? Oh Ben, I did not notice you. মই তোমাক নটিচ কৰাই নাই তুমি আছা বুলি সেইটোৱে ৰিয়েক্ট কৰিছিল. What was Ben tempted for? Ben কিহৰ tempted আছিল? Ben was tempted for Billy. Next, what did he give Tom in return? Return Tomok কি দিছিল? He gave kite in return for a Billy returnত কি হৈছিল এখন kite দিছিল. How was Ben tempted for? এটা ডাঙৰ নোটন কৰিব it was fine Saturday morning কেনাও ৰাতিপুৱা শনিবাৰ ৰাতিপুৱা আছিল Tom came out of the house Tom ঘৰৰ পৰা আহিছিল আৰু with a bucket এটা বাকেটৰ লগত য'ত white wash কৰিব আহিছিল আৰু long handle brush আছিল. What did Tom collect at the end of the day? Last year, Tom কি collect কৰিছিল? At the end of the day, Tom collected 12 marbles, a piece of sock, and tin solder, a couple of tadpoles, a kitten, the handle of a knife, and 6 firecrackers. এইকেইটা Tom কি কৰিছিল? Collect কৰিছিল. Right? It is true or false? Sim came with bag. Sim bag সৈতে আহিছিল লেকিন নহয় গতিকে false. Tom said that it was very enjoyable to whitewash the fence. গতিকে true বহুত এনজয় কৰিছিল whitewash কৰোঁতে. Billy Fisher gave him Tom a kite. True. Billy kite দিছিল. At the end of the day, the fence had been whitewashed twice. দুবাৰকৈ whitewash কৰিছিল false. ইয়াত কিছুমান চেণ্টেন্স দিয়া আছে একেলগে তোমালোকে কি কৰিব লাগে গোটেইকেইটা মিলাই এটা বাক্য বনাব দিছে গতিকে গোটেইকেইটা মিলাই কি হ'ব কাম আপ এণ্ড টু গেট হোল্ড অফ দ্য চাৰ্জ ফৰ টু কেটছ হোল্ড অফ দ্য ফ্লাই ডাউন গতিকে আজিৰ ভিডিঅ' ইমানেই আছিল ভাল লাগিলে